গাইজ ফাইনেলি ৰেজাল্ট আহি গ'ল চি ডাবল ই কমন এণ্ট্ৰেঞ্চ এক্সামৰ যিখন ৰেজাল্ট এতিয়া ডিক্লেয়াৰ কৰি দিছে। মই এতিয়া দেখাম কেনেকুৱা ধৰণে আপোনালোকে এইখন ৰেজাল্ট স্ক'ৰ কাৰ্ড ডাউনলোড কৰিব পাৰিব, আপোনালোকে চাব পাৰিব। তো এতিয়া ভিডিঅ'খন দেখক কেনেকুৱা ধৰণে পূৰা ষ্টেপ বাই ষ্টেপ আপোনালোকে কেনেকুৱা ধৰণে ফ'ল' কৰক, আপোনালোকে নিজেও ডাউনলোড কৰি লওক। তেওঁলোকৰ ৱেবছাইট এইটো যিটো SSHUH.formsrec.in, তাত আপোনালোকে এপ্লিকেশ্যন ইয়াত আপোনালোকে ক্লিক কৰিব। তাৰপিছত যিটো আপোনালোকৰ এইটো ক্লিক কৰিব, ইয়াত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আপোনালোকে আৰু পাছৱৰ্ড সেইটো দিব লাগিব আৰু তাৰপিছত কেপচা লিখিব লাগিব। মই এইটো দি দিওঁ, তাৰপিছত আপোনালোকে দেখাই আছোঁ। মই এতিয়া ইউজাৰ নেমৰ এপ্লিকেশ্যন নাম্বাৰটো দি দিছোঁ, পাছৱৰ্ডটো দি দিছোঁ আৰু এণ্টাৰ কেপচা এইটো দি দিছোঁ। এতিয়া লগ ইন মাৰি আছোঁ, এইটো প্ৰচেচিং হৈ আছে। তাৰপিছত এনেকুৱা ধৰণৰ তিনিটা অপশ্যন আহিব, ৰেজাল্ট কাৰ্ড ফৰ এলাইড হেল্থ চায়েন্স, ৰেজাল্ট কাৰ্ড ফৰ PHC নাৰ্ছিং, ৰেজাল্ট কাৰ্ড ফৰ বি ফাৰ্ম, ডি ফাৰ্ম। তাৰপিছত আপোনালোকৰ যিটো অপশ্যন সেইটো আপোনালোকে যিটো এক্সাম দিছে সেইটো আপোনালোকৰ কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব। ডাউনলোডৰ অপশ্যনটো দি দিছে, যিটো আপোনালোকৰ সেইটো আপোনালোকে নিজে ডাউনলোড কৰি লওক। আৰু ডাউনলোড কৰাৰ পিছত কেনেকুৱা ধৰণৰ পেজ হ'ব সেইটো আপোনালোকক মই অলপমান জাষ্ট দেখাই আছোঁ যে স্ক'ৰ কাৰ্ড 2026 এনেকুৱা ধৰণৰ এখন কাৰ্ড আপোনালোকে দেখিবলৈ পাব। আৰু সেইটো আপোনালোকৰ আৰু তাত আপোনালোকৰ ৰেংক কিমান মাৰ্ক পাইছে চব আপোনালোকে দেখিবলৈ পাইছে। আৰু এনেকুৱা ধৰণে আপোনালোকৰ নিজৰ ৰেজাল্টটো স্ক'ৰ কাৰ্ড ডাউনলোড কৰি লওক আৰু চাই লওক আপোনাৰ ৰেংক কিমান আহিছে আৰু কিমান মাৰ্ক পাইছে। এতিয়া পেনিক হ'ব নালাগে, ছাৰ্ভাৰৰ প্ৰব্লেমো দেখাই আছে। ময়ো তাৰপিছত বহুতবাৰ চেষ্টা কৰিছোঁ, ছাৰ্ভাৰ ইৰ'ৰ দেখাই আছে। তো অলপমান টাইম লাগিব, অলপমান ৱেইট কৰা, যিসকলে দেখিবলৈ পৰা নাই। চ' অলপমান ৱেইট কৰা, তাৰপিছত আপোনালোকে দেখিবলৈ পাবা। এতিয়া তাৰমানে চবেই ট্ৰাই কৰি আছে, সেইকাৰণে ছাৰ্ভাৰ ইৰ'ৰ দেখাই আছে। তো এনে নহ'বা। আৰু কেনেকুৱা ৰেজাল্ট আহিল কমেণ্টত জনাই দিবে। আৰু ইয়াৰ পিছত নেক্সট কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে কাৰ্ড অফ ৰিলেটেড সেইটো মই ভিডিঅ' এটা লৈ আহিম। চ' থেংকছ ফৰ ৱাচিং।